এইবাৰ এজন দুজন নহয় তিনিজন কংগ্ৰেছী বিধায়কে সাহসীয় পক্ষলৈ ভৰি দাঙিছে। আঞ্চলিকতাবাদৰ সপক্ষে যুক্তি দাঙি শনিবাৰে পশ্চিম গোৱালপাৰা সমষ্টিৰ বিধায়ক আব্দুৰ ৰচিদ মণ্ডলে নিউজ এটিনক কৈছিল, মোৰ ব্যক্তিগত মত এইটোৱে যে আমি কংগ্ৰেছ আমাৰ কিবা কাৰণত কংগ্ৰেছক যদি আহিবই নোৱাৰে তেওঁলোকে UDFতো যাব নালাগে বিজেপিতো যাব নালাগে আপোনালোকে এজেপিত যাওক। ইয়াৰ পাছতে নিশা নিউজ এটিনে সম্প্ৰচাৰ কৰিলে যে শাসকীয় পক্ষলৈ যাব কংগ্ৰেছৰ তিনি সংখ্যালঘু বিধায়ক, বিজেপিৰ মিত্ৰ দল এজেপিত যোগ দিব আব্দুৰ ৰচিদ মণ্ডলে। মূলত ধুবুৰী লোকসভা সমষ্টিত কংগ্ৰেছৰ বিৰোধী উপদলপতি এইজন ৰকিবুল হুছেইনক টিকট দিলেই তিনি সংখ্যালঘু বিধায়কে কংগ্ৰেছ ত্যাগ কৰিব। ধুবুৰী লোকসভা সমষ্টিৰ অধীনৰ কোনো নেতাক সমষ্টিটোৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিবলৈ দাবী জনাই আহিছে কংগ্ৰেছ হাইকমাণ্ডে। কিন্তু ৰকিবুল হুছেইনক নগাঁৱৰ পৰা নি ধুবুৰীত টিকট দিবলৈ ওলোৱাত ক্ষোভৰ উদগীৰণ হৈছে কংগ্ৰেছৰ নামনি অসমৰ সংখ্যালঘু বিধায়কক। এই হিচাপত ৰকিবুল হুছেইনক ধুবুৰীত টিকট দিলেই দল ত্যাগ কৰিব ৱাজিদ আলী চৌধুৰী আৰু আব্দুৰ ৰহিম আহমেদে। এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতেই নিশাই এ আই চি চিৰ সাধাৰণ সম্পাদক তথা অসমৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে টেলিফোন কৰি সবিশেষ তথ্য লৈ বিৰোধী দলপতি দেৱব্ৰত শইকীয়া আৰু সভাপতি ভূপেন বৰাৰ পৰা লগতে তিনিওগৰাকী বিধায়কৰ সৈতে কথা পাতে। লগতে দিল্লীলৈ তৎকাল তলব কৰে সভাপতি আৰু বিৰোধী দলপতিক। দেওবাৰে দিল্লীত গৈ উপস্থিত হৈছে সভাপতি ভূপেন বৰা। সোমবাৰে পুৱা দিল্লীত উপস্থিত হ'বগৈ বিৰোধী দলপতি দেৱব্ৰত শইকীয়া। সোমবাৰে এ আই চি চিৰ মুখ্য কাৰ্যালয়ত বহিব বৈঠক। ভূপেন বৰা আৰু দেৱব্ৰত শইকীয়াই দিব লাগিব উত্তৰ। দুয়োজন নেতাই হাইকমাণ্ডক দিব লাগিব প্ৰদেশ কংগ্ৰেছত চলি থকা খেলি মেলিৰ কথা। কি কাৰণত প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি তথা তিনিবাৰৰ বিধায়ক কমলক্ষ দেপুৰকায়স্থ আৰু প্ৰাক্তন মন্ত্ৰী তথা মংগলদৈৰ বিধায়ক বসন্ত দাসে মুখ্যমন্ত্ৰীক মুকলি সমৰ্থন দিলে তাৰো উত্তৰ দিব লাগিব। এই দুই বিধায়কৰ পিছত পুনৰ তিনি বিধায়কে দল ত্যাগ কৰিবলৈ সাজু হোৱাত উদ্বিগ্ন হাইকমাণ্ডে বিশেষ তৎপৰতা অৱলম্বন কৰিছে। এই হিচাপত এতিয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতি আৰু বিৰোধী দলপতিক তলব কৰি কাৰ্যকৰী ব্যৱস্থা ল'বলৈ আগবাঢ়িছে। এনে সময়ত ৱাজিদ আলী চৌধুৰীয়ে নিউজ এটিনক ক'লে, কাৰণ হাইকমাণ্ড নিশ্চিতভাৱে যোনে জিকিব তাকেই প্ৰাৰ্থিত্ব দিব, গতিকে হাইকমাণ্ডৰ প্ৰতি আমাৰ পূৰ্ণ আস্থা আছে, বিশ্বাস আছে। তেখেতসকলে যাক প্ৰাৰ্থিত্ব দিব আমি তাকে ছাপোৰ্ট কৰি আমি কংগ্ৰেছত তাকে লৈ পেলাই বদৰুদ্দিন আজমলৰ বিৰুদ্ধে আমি যুদ্ধ কৰিম। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।